নমস্কাৰ শ্ৰদ্ধা ছাৰ বাইদেউসকল লাচিত বৰফুকনৰ 400তম জন্ম জয়ন্তীৰ লগত সংগতি ৰাখি যি ৰচনা প্ৰতিযোগিতা অনুষ্ঠিত কৰা হ'ব এই ৰচনা প্ৰতিযোগিতাত ছাত্ৰ ছাত্ৰীসকল তথা শিক্ষক শিক্ষয়িত্ৰীসকলে কেনেকুৱা ধৰণে ৰেজিষ্ট্ৰেচন কৰিব লাগিব ভিডিঅ'টো যদি এই কথাখিনি আলোচনা কৰিম আপোনালোক সকলোৰে মোবাইলত প্লে ষ্ট'ৰ আছে আপোনালোকে প্লে ষ্ট'ৰত যাব লাগিব প্লে ষ্ট'ৰত গৈ টাইপ কৰিব লাগিব লাচিত বৰফুকন বুলি যেতিয়া আপোনালোকে লাচিত বৰফুকন বুলি টাইপ কৰিলে ইয়াতে বিভিন্ন ধৰণৰ আপোনালোকৰ এপ্লিকেশ্যন বিলাক আহিব আৰু সেই এপ্লিকেশ্যনৰ পৰা আপোনালোকে এটা নিৰ্দিষ্ট এপ্লিকেশ্যন ডাউনলোড কৰি ল'ব লাগিব ছাৰ বাইদেউসকল এপ্লিকেশ্যনটো আপোনালোকে যেতিয়া ইনষ্টল কৰিব কিন্তু আপোনালোকে এটা চাব এই যিটো চিম্বল দেখা পাইছে এই এপ্লিকেশ্যনটোহে আপোনালোকে ইনষ্টল কৰিব যেতিয়া এইটো ইনষ্টল কৰি ইয়াতে ক্লিক কৰিব ক্লিক কৰাৰ লগে লগে আপোনালোকৰ এই পেজটো খোল খাব লাচিত বৰফুকন বুলি আহিব ওপৰত লাচিত বৰফুকন 400 বাৰ্থ এনিভাৰ্সাৰী তাৰপিছত A6 ডিজিট OTP ওৱান টাইম পাছৱৰ্ড উইল বি সেন্ড টু ইয়োৰ মোবাইল ফৰ ভেৰিফিকেশ্যন এটা কি কৰিব লাগিব ইয়াতে আপোনালোকে আপোনালোকৰ মোবাইল নাম্বাৰটো দিব লাগিব নিজৰ মোবাইল নাম্বাৰটো দিব লাগিব আৰু মোবাইল নাম্বাৰটো যেতিয়া এন্ট্ৰি কৰাৰ পিছত আপোনালোকৰ এটি OTP আহিব আৰু সেই OTPটো আপোনালোকে ইয়াতে এন্ট্ৰি কৰিব লাগিব প্ৰথমতে মই মোবাইল নাম্বাৰটো দি OTPটো জেনাৰেট কৰি লওঁ তাৰ পিছৰখিনি আপোনালোকক দেখুৱাবৰ কাৰণে চেষ্টা কৰিম তাৰ পিছত আপোনালোকৰ আহিব your mobile number has been verified successfully এবাৰ ক্লিক কৰিলে এই ৰিট্ৰাই এনেকুৱা ধৰণৰ দেখুৱাব পাৰে গতিকে আপোনালোকে এবাৰ দুবাৰ তিনিবাৰ চাৰিবাৰ পাঁচবাৰ ট্ৰাই কৰি থাকিলে এইটো হৈ যাব কেতিয়াবা নেটৱৰ্কৰ প্ৰব্লেমৰ কাৰণে অসুবিধা হয় যেতিয়া আপোনালোকে ডান কৰি দিব ডান কৰি দিয়াৰ লগে লগে আপোনালোকৰ সন্মুখত এই পেজটো খোল খাব ওপৰত লিখা থাকিব এছে ৰাইটিং অন লাচিত বৰফুকন তাৰ পিছত তলত মুখ্যমন্ত্ৰী মহোদয়ৰ ফটো আৰু তাৰ এটি বাৰ্তা আৰু তাৰ তলত আপোনালোকৰ কিবা কিবি আহিব এতিয়া আপোনালোকৰ ৰেজিষ্ট্ৰেচন প্ৰথমতে আপোনালোকৰ এপ্লিকেশ্যনটো ইনষ্টল হ'ল ইয়াৰ পিছত কিন্তু আপোনালোকৰ কি আছে ৰেজিষ্ট্ৰেচন প্ৰচেছটো আছে এতিয়া ৰেজিষ্ট্ৰেচন প্ৰচেছটোৰ কাৰণে আকৌ এক্সট্ৰা ষ্টেপ কৰিব লাগিব গতিকে আপোনালোকে এতিয়া যাব লাগিব তলত আপোনালোকৰ দুটা অপচন আছে চাওক এটা আছে হোম এতিয়া বৰ্তমান আপোনালোকে হোমত আছে তাৰ ওচৰত আছে আপলোড ৰাইটিং বুলি দেখিছে আপোনালোকে তলত এইটো কি আছে আপলোড ৰাইটিং বুলি আছে আপোনালোকে কি কৰক এতিয়া আপলোড ৰাইটিঙত ক্লিক কৰক যেতিয়া আপলোড ৰাইটিঙত ক্লিক কৰাৰ লগে লগে আপোনালোকৰ এই পেজটো খোল খাব ইয়াতে কি আছে চাওক ৰেজিষ্টাৰ এণ্ড আপলোড ৰাইটিং ইয়াতে কি কৰিব লাগিব ৰেজিষ্টাৰ কৰিব লাগিব আৰু আপোনালোকৰ লিখাখিনি আপলোড কৰিব লাগিব দুই নম্বৰটো কি আছে ডাউনলোড ৰাইটিং কি যিখিনি লিখিছিল সেইখিনি আপুনি এটা ডাউনলোড কৰিব পাৰিব আৰু তলত আছে ডাউনলোড সাৰ্টিফিকেট তলত আপোনালোকে সাৰ্টিফিকেটখন ডাউনলোড কৰিব পাৰিব কিন্তু যেহেতু এটা প্ৰথম আমি এপ্লিকেশ্যনটো খুলিছো এতিয়া আমাৰ তলৰ অপচন দুটাত আমাৰ তেনেকুৱা ধৰণৰ কাম নাই আমি প্ৰথমতে যাব লাগিব ৰেজিষ্টাৰ এণ্ড আপলোড ৰাইটিঙত যাব লাগিব ইয়াতে আপোনালোকে ক্লিক কৰি দিয়ক যেতিয়া ৰেজিষ্টাৰ এণ্ড আপলোড ৰাইটিঙত আপোনালোকে ক্লিক কৰাৰ লগে লগে আপোনালোকৰ এই পেজটো খোল খাব এই পেজটোৰ ওপৰত লিখা আছে অল ষ্টাৰ মাৰ্ক ফিল আৰ মেণ্ডেটৰী অৰ্থাৎ য'ত ষ্টাৰ মাৰ্ক আছে সেইবিলাক কম্পালচৰি অৰ্থাৎ ডেট অফ বাৰ্থত ষ্টাৰ মাৰ্ক নাই ডেট অফ বাৰ্থত নিদিলেও হ'ব ইমেইলত ষ্টাৰ মাৰ্ক নাই ইমেইলটো নিদিলেও হ'ব গতিকে এইখিনি আপোনালোকে এতিয়া কি কৰিব লাগিব লিখি ল'ব লাগিব ফিল আপ কৰি ল'ব লাগিব এইটোৱে হৈছে ফাইনেল ৰেজিষ্ট্ৰেশ্যন আপোনালোকে আপোনালোকৰ ছাত্ৰ ছাত্ৰীসকলৰ কাৰণে যেতিয়া ৰেজিষ্ট্ৰেশ্যনটো কৰিব প্ৰত্যেকজন ছাত্ৰ ছাত্ৰীৰ কাৰণে এই কামখিনি কৰিব লাগিব আৰু যেহেতু আমাৰ ক্লাছ ডেট 19 তাৰিখ ৰচনা প্ৰতিযোগিতা বা 20 তাৰিখ লাষ্ট ডেট দিয়া হৈছে 20 তাৰিখৰ আগতে আপলোড কৰিব লাগিব আপোনালোকে এতিয়াৰ পৰাও ৰচনাবিলাক লিখিব পাৰে কাৰণ ছাৰ্ভাৰ ডাউন হৈ যাব পাৰে এতিয়া ৰচনা লিখিও আপলোড কৰিব পাৰিব তেনেকুৱা ধৰণৰ কোনো কথা নাই কাৰণ এজ এ হোল ষ্টুডেণ্টক বাদে বাকীবিলাকৰ ৰচনাৰ আপলোড চলি আছে বহুত মানুহে আপলোড ৰচনা এনেকুৱা ধৰণে কৰিয়ে আছে এতিয়া ইয়াতে কি লাগিব সেইখিনি আপোনালোকে দেখাই পাইছে তথাপিও এবাৰ মই কৈ দিবৰ কাৰণে চেষ্টা কৰিম প্ৰথমতে আপোনালোকৰ লাগিল ফাৰ্ষ্ট নেম মিডল নেম লাষ্ট নেম অৰ্থাৎ এইটোত আপোনালোকে জানে তথাপিও ক'ব পাৰিছোঁ ধৰক মোৰ নামটো নলিনী কান্ত ডেকা নলিনীটো হ'ব ফাৰ্ষ্ট নেম কান্তটো হ'ব মিডল নেম লাষ্ট নেমটো হ'ব ডেকা কাৰোবাৰ যদি আছে বিপুল চেতিয়া তেতিয়াহ'লে তেখেতৰ মিডল নেম নাই ফাৰ্ষ্ট নেম বিপুল লাষ্ট নেমটো চেতিয়া এইখিনি দিয়াৰ পিছত ডেট অফ বাৰ্থ দিলে তাৰপিছত চিলেক্ট জেণ্ডাৰ মেল ফিমেল তাৰপিছত মোবাইল নাম্বাৰটো দিব লাগিব ইতিমধ্যে আপোনালোকে মোবাইল নাম্বাৰটো প্ৰথমতে দিছে সেই মোবাইল নাম্বাৰটো এইটো ছাত্ৰ ছাত্ৰীৰ মোবাইল নাম্বাৰ এইটো মোবাইল নাম্বাৰ বেলেগ হ'লেও কথা নাই প্ৰথমতে থকা মোবাইল নাম্বাৰটোৰ লগত এই মোবাইল নাম্বাৰটো মিলিব লাগে বুলি কোনো তেনেকুৱা ধৰণৰ কথা নাই
তাৰপিছত ইমেইল আইডি থাকিল তাৰপিছত সিলেক্ট এই প্ৰফেশ্যন আপুনি কি প্ৰফেশ্যনৰ হয় ইয়াতে যদি ক্লিক কৰি দিওঁ ইয়াতে চাওক সেলফ এমপ্লয়ি গভৰ্ণমেণ্ট সাৰ্ভিস প্ৰাইভেট সেক্টৰ হাউস ৱাইফ আনএমপ্লয়েড টিচিং ষ্টুডেণ্টছ আদাৰ এই যিকেইটা অপশ্যন আছে আপোনাৰ ইয়াৰ ভিতৰত কোনোবা এটা নহয় আপোনাৰ হ'ব সেইটো আপোনালোকে সিলেক্ট কৰিব লাগিব তাৰপিছত চাওক কাণ্ট্ৰিটো দিয়া থাকিব ষ্টেট দিয়া থাকিব ডিস্ট্ৰিক্ট আপুনি কোনখন ডিস্ট্ৰিক্টৰ বাসিন্দা হয় সেই ডিস্ট্ৰিক্টটো আপুনি তলত সিলেক্ট কৰিব লাগিব ধৰা হ'ল আপুনি আমাৰ অসমৰ যি কেইখন জিলা আটাইকেইখন জিলা 35খন জিলাৰ 35খন জিলাৰ নাম আহিব ইয়াতে সেইটো আপোনালোকে দিব লাগিব তাৰপিছত পোষ্টেল এড্ৰেছ অৰ্থাৎ কিবা কাৰণত পৰৱৰ্তী পৰ্যায়ত যদি আপোনালোকলৈকে কিবা কাগজ পঠিয়াব বিচাৰে চৰকাৰে গতিকে পোষ্টেল এড্ৰেছটো আপোনাৰ যি এড্ৰেছত কিবা কাগজ পঠালে আপুনি পাব সেই পোষ্টেল এড্ৰেছটো আপুনি দিব লাগিব তলত দিব লাগিব পিন কোডটো কম্পালসৰি ৰেড মাৰ্ক দিয়া আছে মানে ষ্টাৰ মাৰ্ক দিয়া আছে কাৰণ কিবা এখন চিঠি পঠালে পিন কোডটো হলেহে আপুনি আপোনাৰ চিঠিখন পাব কাৰণে সক্ষম হ'ব এইখিনি হোৱাৰ পিছত টেক এ ফটো অফ দি পাৰ্টিচিপেণ্ট যিজন ব্যক্তিয়ে এই কামখিনি কৰিব অৰ্থাৎ যিজন ছাত্ৰ ছাত্ৰীৰ কাৰণে যিজন শিক্ষকৰ কাৰণে যিজন হাউসৱাইফৰ কাৰণে যিজন বোলে যিকোনো ব্যক্তি আনএমপ্লয়িৰ কাৰণে যোনে নহওক সকলোৱে যেহেতু ইয়াত অংশগ্ৰহণ কৰিব লাগে বা কৰিবৰ কাৰণে চৰকাৰে অনুৰোধ জনাইছে ছাত্ৰ ছাত্ৰীসকল আৰু শিক্ষকসকলটো কম্পালসৰি কৰি দিছে আমাক এডুকেশ্যন ডিপাৰ্টমেণ্টৰ তৰফৰ পৰা কিন্তু বাকি সকলোৱে কৰিব পাৰে ইচ্ছাকৃতভাৱে কৰিব পাৰে তেখেতৰ লিখনি লিখিব পাৰে গতিকে তাতে ফটো দিব লাগিব ফটো দিয়াৰ পিছত ৰাইটিং অপশ্যন তলত দুটা অপশ্যন আছে ৰাইটিং অপশ্যন অন ফৰ্মেটেড পেপাৰ অন প্লেইন পেপাৰ এতিয়া আপোনালোকে যিটো সিলেক্ট কৰে সেইটো আপোনালোকে সিলেক্ট কৰি ল'ব এইখিনি হোৱাৰ পিছত মই অলপ ওপৰফালে ঠেলি দিছোঁ যদি আপুনি লিখিব বিচাৰে আপুনি বোলে অসমীয়া নহয় আপুনি বড়ো ভাষী এজন মানে বড়ো লেংগুৱেজ কোৱা আপোনাৰ মাতৃভাষা বড়োত পাৰিবনে নোৱাৰে এতিয়া মই কেইটা ভাষাত ইয়াতে লিখিব পাৰিম মই সেইটো আপোনালোকক দেখুৱাই দিবৰ কাৰণে চেষ্টা কৰিম ইয়াতে যেতিয়া আপোনাৰ ৰাইটিং লেংগুৱেজ আছে ইয়াতে অসমীয়া বুলি ওলাই আছে ইয়াতে ক্লিক কৰি দিয়ক ক্লিক কৰি দিলে চাওক ইয়াতে কেইটা ভাষা আছে অসমীয়া বড়ো বাংলা হিন্দী ইংলিছ আৰু আদাৰ্ছত ক্লিক কৰিলে আপুনি বেলেগ লেংগুৱেজতো লিখিব পাৰিব গতিকে আপুনি ইয়াতে যিটো লেংগুৱেজতে লিখিব বিচাৰে সেইটো লিখিব পাৰিব এইটো হৈছে লিখাৰ অপশ্যন যদি আপুনি ডাইৰেক্ট লিখিব বিচাৰে তেতিয়াহ'লে আপুনি ইয়াতে ক্লিক কৰক ক্লিক কৰি সিলেক্ট কৰি আপুনি ইয়াতে লিখক এতিয়া এইখিনি লিখা হোৱাৰ পিছত বোলে আপুনি লিখিব বিচৰা নাই মোৰ আগৰে আছে মই তাৰ পৰাহে মই আগতে মোৰ মোবাইলত ফটো মাৰি লৈছোঁ মই তাৰ পৰা আপলোড কৰিম বা মোৰ মোবাইলত ফটো মাৰি এই গেলাৰীত নাই ডাইৰেক্ট মই ফটো মাৰি আপলোড কৰিম যিকোনো প্ৰচেছৰ জৰিয়তে আপোনালোকে কি কৰিব পাৰিব আপলোড কৰিব পাৰিব এতিয়া চাওক যেতিয়া আপুনি ইয়াতে যাব এই ৰাইটিং লেংগুৱেজত ক্লিক কৰিলে নাম্বাৰ অফ পেজ 1 এই প্লাছত ক্লিক কৰিলে 2 লৈকে পাৰিব অৰ্থাৎ মেক্সিমাম দুটা পেজ দিব পাৰিব ইয়াতে আপুনি তাতকৈ বেছি দিব এই মানে দুটা পেজৰ অপশ্যন দিয়া হৈছে প্লাছ যদি আপুনি 1 থাকিল প্লাছত ক্লিক কৰাৰ লগে লগে 2 দুটা পেজ আপুনি কি কৰিব পাৰিব ইয়াতে এই লিখিব পাৰিব আৰু এই গোটেইখিনি হোৱাৰ পিছত তলত কি আছে আপলোড ৰাইটিং বুলি আছে আপলোড ৰাইটিং অপশ্যনটোত আপুনি ক্লিক কৰিব লাগিব ছাৰ বাইদেউসকল আপোনালোকে ভাষাটো সিলেক্ট কৰাৰ পিছত ইয়াতে দুটা অপশ্যন দেখা পাব কেপচাৰ ইমেজ অফ ৰাইটিং অন লাচিত বৰফুকন সিলেক্ট ইমেজ অফ ৰাইটিং অন লাচিত বৰফুকন এই দুটা পাৰ্থক্য কি প্ৰথমটোত আপুনি কি কৰিব পাৰিব ডাইৰেক্ট ফটো তুলিব পাৰিব বোলে ছাত্ৰ ছাত্ৰীসকলে যেতিয়া আপলোড কৰিব লাগিব বা আপুনি গেলাৰীৰ পৰা বাছি উলিয়াব নোৱাৰিব পাৰে তেতিয়া ডাইৰেক্ট ফটো তুলিলে ফটোকপি ইয়াতে আপলোড হ'ব আৰু দুকপি ফটো দিব পাৰিব 2 নম্বৰটো হৈছে সিলেক্ট ইমেজ যদি অলৰেডি আপোনাৰ ফটো তুলি থৈ দিয়া আছে গেলাৰীৰ পৰা আপুনি কি কৰিব পাৰে সিলেক্ট কৰিব পাৰিব গতিকে প্ৰথমতে আপোনালোকক দেখুৱাই দিবৰ কাৰণে চেষ্টা কৰিম কেপচাৰ ইমেজ অফ লাচিত বৰফুকন এই ইমেজ অফ ৰাইটিং অন লাচিত বৰফুকন ইয়াতে ক্লিক কৰি দিলোঁ ক্লিক কৰাৰ লগে লগে চাওক ফটো অপশ্যন আহি গ'ল এতিয়া আমি এইটো কি কৰিলোঁ ফটো তুলিলোঁ ফটো তোলাৰ লগে লগে ইয়াতে কি আহিব ওকে অপশ্যনটো আহিব ওকেত ক্লিক কৰি দিলোঁ ক্লিক কৰাৰ লগে লগে আপুনি কি কৰিব পাৰিব ফটো তোলোতে অলপ বেছি কম বেছি হ'ব পাৰে সেইটো আপুনি ইয়াতে কি কৰিব পাৰিব মিলাই ল'ব পাৰিব এইটো আপুনি মিলাই লওক
মিলাই লোৱাৰ পিছত ইয়াতে আপুনি কি কৰক এতিয়া ওপৰত যে ৰাইট চিন আছে সেই ৰাইট চিনত আপুনি কি কৰক ক্লিক কৰক ক্লিক কৰাৰ লগে লগে আপোনালোকৰ এই ফটোকপি ইয়াতে সিলেক্ট ইয়াতে ফটোকপি আহি গ'ল তাৰ পিছত যদি আপুনি আৰু এক কপি ফটো দিব বিচাৰে এই আৰু যদি কিবা কাৰণত এই ফটোকপি ৰিমুভ কৰিব বিচাৰে কিবা কাৰণত বোলে ফটোকপি ৰিমুভ কৰিব বিচাৰে বোলে ফটোকপি ভাল হোৱা নাই তেতিয়া কি কৰি দিয়ক ৰিমুভ ফটোকপি ৰিমুভ হৈ গ'ল আকৌ ইয়াতে আহক ফটোকপিত বৰ সুন্দৰ কৰি ফটোকপি আপোনালোকে তুলক তুলি লৈ এডিট কৰা অপচনটো পুনৰ আকৌ দেখুৱাই দিম ফটোকপি আপোনালোকে তুলি ল'লে তুলি লোৱাৰ পিছত ওকে কৰি দিয়ক ওকে কৰাৰ পিছত ইয়াতে তলত চাওক ক্ৰপ বুলি এটা অপচন আছে এইটো আপোনালোকে ৰোটেট কৰি ল'ব পাৰিব ৰোটেটো হোৱা নাই এইটো ৰোটেট কৰিব পাৰিব হৈ গ'ল এটা ক্ৰপ কৰিব পাৰিব আপোনালোকে ক্ৰপ কৰক যি কৰিব বিচাৰে আপোনালোকে কৰি ল'ব পাৰিব এইখিনি হ'ল হোৱাৰ পিছত এতিয়া এনেকুৱা ধৰণে ঠিক কৰি ল'লে আপোনালোকে ঠিক কৰি লৈ ওপৰত ৰাইট চিনত ক্লিক কৰি দিয়ক যেতিয়া ৰাইট চিনত ক্লিক কৰিব ক্লিক কৰাৰ লগে লগে আগৰ নিচিনাকৈ নহয় চাওক এইবাৰ সুন্দৰ ফটোকপি আহি গৈছে আগতে গোটেইখিনি বেয়া মানে নালাগিবলগীয়া বস্তু মানে ঠাই কিছুমান আহিছিল এতিয়া এইবাৰ অহা নাই তাৰপিছত ইয়াতে আপোনালোকে কি কৰক ইয়াতে কি এই আপলোড ইমেজত ক্লিক কৰি দিয়ক তলৰ আপলোড ইমেজ যি আছে আপলোড ইমেজত ক্লিক কৰক ঠিক সেইদৰে আপুনি যদি বিচাৰে যে সিলেক্ট ইমেজ অফ ৰাইটিং অন লাচিত বৰফুকন এইটো আপুনি কি কৰিব পাৰিব ঠিক একে প্ৰচেছত আপুনি সিলেক্ট কৰিব পাৰিব এতিয়া যদি ইয়াতে আমি এই পেজটো বঢ়াই দিওঁ পেজ 2 কৰি দিওঁ 2 কৰিলে আপুনি একেলগে আপুনি দুখন ফটো তাতে তাৰমানে আপলোড কৰা অপচনটো পাই যাব গতিকে আমি যেহেতু একপিয়ে ফটো আছে আমি মাইনাছ কৰি একপি কৰি লৈছোঁ এতিয়া গোটেইখিনি হোৱাৰ পিছত আপুনি কি কৰক আপলোড ৰাইটিঙত ক্লিক কৰি দিয়ক যেতিয়া তলৰ আপুনি আপলোড ৰাইটিঙত ক্লিক কৰিব ক্লিক কৰাৰ লগে লগে আপোনালোকৰ ফটোখন আপলোড হৈ যাব আৰু ইয়াৰ জৰিয়তে আপুনি কি কৰিব পাৰিব এই এনেকুৱা ধৰণে আপুনি আপোনাৰ ফটোকপি আপলোড কৰিব পাৰিব আপোনালোকৰ অকমান সময় ল'ব প্লিজ ৱেইট বুলি আহিব আপোনালোকৰ কিন্তু ইয়াতে এটা কথা কৈ থৈ দিওঁ আপুনি যদি ডেট অফ বাৰ্থটো যদিও ষ্টাৰ মাৰ্ক নাই ডেট অফ বাৰ্থটো নিদিলে কিন্তু আপোনাৰ ফটোকপি আপলোড নহ'ব ডেট অফ বাৰ্থটো লাগিব মই ডেট অফ বাৰ্থ নোহোৱাকৈ ট্ৰাই কৰি চাইছিলোঁ হোৱা নাছিল আকৌ পুনৰ ডেট অফ বাৰ্থ এই দি লৈহে মই ফটোকপি আপলোড কৰিবৰ কাৰণে চেষ্টা কৰিছোঁ গতিকে এনেকুৱা ধৰণে আপোনালোকৰ লাচিত বৰফুকনৰ ওপৰত যিটো লিখনি আছে লিখনিটো লিখক এই লিখি আপলোড কৰক বা ফটো মাৰি কৰক ইয়াতে চাওক এতিয়া থেংক ইউ ফৰ জইনিং ডাটা হেজ বিন ছাবমিটেড ছাকচেছফুলি তেনেকুৱা ধৰণে আহিল এতিয়া আপুনি কি কৰিব লাগিব তলৰ ওকে বটনটোত ক্লিক কৰি দিয়ক যেতিয়া আপুনি ওকে বটনটোত ক্লিক কৰিব ক্লিক কৰাৰ লগে লগে আপোনালোকৰ পেজটো ছাবমিট হৈ গ'ল আকৌ প্ৰথম যিটো পেজ আছিল এই পেজটো আপোনালোকে পালে এতিয়া ইয়াৰ পৰা আপোনালোকে যদি আপুনি লিখা লিখনিখিনি ডাউনলোড কৰিব বিচাৰে তেতিয়াহ'লে কি কৰিব লাগিব ডাউনলোড ৰাইটিঙত ক্লিক কৰিব লাগিব ডাউনলোড ৰাইটিঙত ক্লিক কৰাৰ লগে লগে পাৰ্টিচিপেশ্যন লিষ্ট ইয়াতে আহি যাব আৰু ইয়াৰ পৰা আপুনি কি কৰিব পাৰিব আপুনি আপোনাৰ এই ইয়াতে চাওক এই মই যিজন ব্যক্তিৰ ইয়াতে লাচিত বৰফুকনৰ আপলোড কৰিছিলোঁ তেখেতৰ নামটো ইয়াতে আহি গৈছে গতিকে এইটো আমি এতিয়া ডাউনলোড কৰিব নিবিচাৰোঁ আপোনালোকে যদি ডাউনলোড কৰিব বিচাৰে ভিউ ৰাইটিঙত ক্লিক কৰাৰ লগে লগে কি কৰিব ডাউনলোড ফাইল প্লিজ ৱেইট এনেকুৱা ধৰণে কি হ'ব আপোনালোকৰ ডাউনলোড হ'ব অলপ সময় লাগিব 0% 2% 3% 8% 12 এনেকৈ গৈ এইটো আপলোড হ'ব এছৰি কি হ'ব আপোনালোকৰ ডাউনলোড হ'ব এইটো হৈছে ডাউনলোড অৰ্থাৎ আপুনি লিখা কথাখিনি আপুনি যিখিনি ডাউনলোড কৰি আপলোড কৰিলে এই এপ্লিকেশ্যনটোত সেইটো আপুনি কি কৰিব পাৰিব ডাউনলোড কৰি ল'ব পাৰিব এতিয়া হ'ল আপোনাৰ চাৰ্টিফিকেট আপুনি যে এখন চাৰ্টিফিকেট পাব আপুনি যে কামখিনি কৰিলে কৰাৰ বিনিময়ত এখন যে চাৰ্টিফিকেট পাব চাৰ্টিফিকেটখন কেনেকুৱা ধৰণে আপুনি ডাউনলোড কৰিব তাৰ কাৰণে পুনৰ আপুনি এই কি কৰক আগৰ পেজটোলৈকে গুচি যাওক তলত চাওক কি আছে ডাউনলোড চাৰ্টিফিকেট বুলি আছে যেতিয়া আপুনি ডাউনলোড চাৰ্টিফিকেটত ক্লিক কৰিব ক্লিক কৰাৰ লগে লগে ঠিক আগৰ দৰে এই পাৰ্টিচিপেট যিজনৰ মানে ব্যক্তিৰ নাম আছিলে ব্যক্তিজনৰ নামটো ইয়াতে আহি যাব আৰু ব্যক্তিজনৰ নামটো যেতিয়া আহিব অহাৰ লগে লগে আপুনি তাৰ পৰা কি কৰিব পাৰিব চাৰ্টিফিকেটখন ডাউনলোড কৰি ল'ব পাৰিব ইয়াতে চাওক এতিয়া ব্যক্তিজনৰ নাম আহি গ'ল নিৰলা ডেকা আচলতে মই মোৰ মাৰ নামত এই কামখিনি কৰিছোঁ এই দেখুৱাবৰ কাৰণে গতিকে ইয়াতে মাৰ ফটো আহি গ'ল নিৰলা ডেকা ইয়াতে নাম আহি গ'ল এতিয়া কি কৰক ডাউনলোড চাৰ্টিফিকেটত আপোনালোকে ক্লিক কৰক যেতিয়া ডাউনলোড চাৰ্টিফিকেটত ক্লিক কৰিব ক্লিক কৰাৰ লগে লগে ঠিক আগৰ দৰে অলপ সময় ল'ব আৰু চাৰ্টিফিকেটখন ডাউনলোড হ'ব
ডাউনলোড হোৱাৰ পিছতে আপোনাৰ কামখিনি শেষ অৰ্থাৎ আপুনি লাচিত বৰফুকনৰ 400তম জন্ম জয়ন্তীৰ লগত সংগতি ৰাখি এটি লিখনি লিখিলে আৰু সেই লিখনিৰ লিখাৰ কাৰণে অসম চৰকাৰৰ তৰফৰ পৰা আপুনি এখন চাৰ্টিফিকেট পাবৰ কাৰণে সক্ষম হ'ল গতিকে অসমৰ প্ৰত্যেকজন ব্যক্তিয়ে তেখেত শিক্ষক হওক ছাত্ৰ ছাত্ৰী হওক অভিভাৱক হওক হাউচৱাইফ হওক কিবা বেলেগ কাম কৰা ব্যক্তি হওক সকলো ব্যক্তিয়ে এই যিটো প্ৰচেষ্টাত অংশগ্ৰহণ কৰক অংশগ্ৰহণ কৰি আপোনালোকে এখন চাৰ্টিফিকেট ল'বৰ কাৰণে সক্ষম হওক আৰু এই যিটো ব্যৱস্থা এই ব্যৱস্থাটোত এটি অংশ হ'বৰ কাৰণে চেষ্টা কৰক এতিয়া মই আপোনালোকক চাৰ্টিফিকেটখন দেখুৱাই দিবৰ কাৰণে চেষ্টা কৰিম শ্ৰদ্ধাৰ ছাৰ বাইদেউসকল এইখন চাওক চাৰ্টিফিকেটখন মই আপোনালোকক দেখুৱাই দিবৰ কাৰণে চেষ্টা কৰিম ইয়াতে ওপৰত লিখা আছে লাচিত বৰফুকন 400 বাৰ্থ এনিভাৰ্চাৰী চাৰ্টিফিকেট অফ পাৰ্টিচিপেশ্যন দিছ চাৰ্টিফিকেট ইজ প্ৰেজেণ্টেড টু নিৰলা ডেকা মই মাননামত যিহেতু কৰিছিলোঁ ভিলেজ নাম্বাৰ 2 কালাইগাঁও পোষ্ট অফিচ কালাইগাঁও PS কালাইগাঁও ওদালগুৰি এছাম ইণ্ডিয়া ইন এপ্ৰিচিয়েশ্যন অফ হিজ পাৰ্টিচিপেশ্যন ইন এছে ৰাইটিং ইভেণ্ট অন লাচিত বৰফুকন ইয়াতে এইখিনি দি দিছে গতিকে ইয়াতে চাওক বৰ সুন্দৰ কৰি এইখন চাৰ্টিফিকেটখন দিছে গতিকে আপোনালোকৰ এনেকুৱা ধৰণৰ ৰচনা লিখি বা লাচিত বৰফুকনৰ ওপৰত এটি লিখনি লিখি আপোনালোকে কি কৰক এখন চাৰ্টিফিকেট পাবৰ কাৰণে চেষ্টা কৰক ধন্যবাদ